কোনখানিত পড়ছিলে? দুটা ভন্টি আছে, এটা ঘরৰে ভন্টি ছোৱালী, তো এটা মানে সৰু শিশুটো পাইছো, ডাঙৰ শিশুটো বেছি আছিলে, দাদা খুদলো, দাদা এইটো কৈছে যে দুটাই পৰিছে, এতিয়া আইতা হেণ্ড খুদিলো, আইতা হেণ্ড এটা বুলি কৈ আছে আৰু এটা কোৱা কৈছে আগত, তো আমি আৰু এটা খবৰ লৈ আছো। কোৱাটোৰ ক'ত ভৰ্তি কৰিছে? কোৱাটো আৰ্মি কেম্পৰ আৰ্মি হস্পিটেলত। আৰ্মি হস্পিটেলত। আচ্ছা, কি নাম জানানে শিশুটি? শিশুটো এটাৰ নাম আছিল পায়েল, আৰু এটা কিবা আৰু এটা সৰুটোৰ নাম নাজানো, ডাঙৰটোৰ নাম জানো। কোনটো পাইছে এতিয়া? এটা সৰুটো পাইছে। সৰুটো পাইছে, সৰুটো। আচ্ছা, কাৰ কাৰ ঘৰত? তেওঁ মাক দেউতাকৰ নাম জানানে? মা দেউতাকৰ, মা দেউতাকৰ নামটো নাজানো, কিন্তু এটা মামাহঁতৰ ঘৰত থাকে। আচ্ছা, কি নাম বুলি জানে? মামাকৰ নাম হ'ল বিশ্বজিৎ বিশ্ব, আৰু তাৰে এটা চেলুন দোকান এটা আছিল। আস্তে দেখবা তুমি। কোনখানিত পড়ছিলে? এটা এটা পাইছে, এটা পাইছে, এটা এইখিনিত এইখিনিত দেখা পাইছিলোঁ, তেতিয়া আমি ওলাই দিছিলোঁ। কোৱাচোন নাজি। মই মানে গম পাওঁ মতে মানে আমাৰ এইখিনি নদীটোত দুটা ভণ্টি আছে, এটা ঘৰৰে ভণ্টি ছোৱালী, তো এটা মানে সৰু শিশুটো পাইছোঁ, ডাঙৰ শিশুটো বেছি আছিলে, দাদা খুদলোঁ, দাদা এইটো কৈছে যে দুটাই পৰিছে, এতিয়া আইতা হেণ্ড খুদিলোঁ, আইতা হেণ্ড এটা বুলি কৈ আছে আৰু এটা কোৱা কৈছে আগত, তো আমি আৰু এটা খবৰ লৈ আছোঁ। কোৱাটোৰ ক'ত ভৰ্তি কৰিছে? কোৱাটো আৰ্মি কেম্পৰ আৰ্মি হস্পিটেলত। আৰ্মি হস্পিটেলত। আচ্ছা, কি নাম জানানে শিশুটি? শিশুটো এটাৰ নাম আছিল পায়েল, আৰু এটা কিবা আৰু এটা সৰুটোৰ নাম নাজানো, ডাঙৰটোৰ নাম জানো। কোনটো পাইছে এতিয়া? এটা সৰুটো পাইছে। সৰুটো পাইছে, সৰুটো। আচ্ছা, কাৰ কাৰ ঘৰত? তেওঁ মাক দেউতাকৰ নাম জানানে? মা দেউতাকৰ, মা দেউতাকৰ নামটো নাজানো, কিন্তু এটা মামাহঁতৰ ঘৰত থাকে। আচ্ছা, কি নাম বুলি জানে? মামাকৰ নাম হ'ল বিশ্বজিৎ বিশ্ব, আৰু তাৰে এটা চেলুন দোকান এটা আছিল। আস্তে দেখবা তুমি।